নমস্কাৰ, মোৰ নাম শ্ৰীমতী ডিম্পল হাজৰিকা। মই নৰ্থ লখিমপুৰ কলেজ স্বায়ত্ত শাসিতৰ দ্বাদশ শ্ৰেণীৰ ছাত্ৰী। অসম বুক অফ ৰেকৰ্ডছ বৰ্তমান অসমৰ সকলোৰে মুখে মুখে প্ৰচলিত এটি সংস্থা, যিয়ে প্ৰতিভাৱান ল'ৰা ছোৱালীসকলক অনুপ্ৰেৰণাৰ এখন মঞ্চ প্ৰদান কৰি অসমৰ প্ৰত্যেকজন নাগৰিকৰ লগত পৰিচয় কৰাই দি আহিছে। আচলতে ময়ো কেতিয়াও ভবা নাছিলোঁ যে মই অসম বুক অফ ৰেকৰ্ডছত ঠাই পাম। 25টা শব্দ আৰু দুশাৰীত উপহাৰ নামৰ এটা গল্প লিখি অসম বুক অফ ৰেকৰ্ডছৰ সন্মানেৰে সন্মানিত কৰাৰ বাবে অশেষ ধন্যবাদ থাকিল। মই ৰেকৰ্ড কৰিম বুলি এই গল্পটো লিখা নাছিলোঁ। মোক কোনোবা এজনে কৈছিল যে তুমি এশাৰী অথবা দুশাৰীৰ ভিতৰত এটা গল্প লিখা, যি গল্পই বহু কথা বুজায়। মই নোৱাৰিম বুলি ভাবিছিলোঁ যদিও এদিনতে লিখি উলিয়াবলৈ সক্ষম হ'লোঁ। বিশেষ একো নকওঁ, অসম বুক অফ ৰেকৰ্ডলৈ পুনৰবাৰ অশেষ ধন্যবাদ।